নমস্কাৰ দ্ৰুত সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়াংকা। লোকসভা নিৰ্বাচনৰ পূৰ্বে আজি অন্তিমখন মন কী বাতত দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰী মোদীৰ তিনি মাহৰ বাবে বন্ধ থাকিব মন কী বাত। পৰৱৰ্তী 111 সংখ্যক মন কী বাতত দেশৰ জনসাধাৰণক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি মোদীৰ। উন্নয়নৰ বাৰ্তা লৈ নগাঁৱলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এদিনীয়া কাৰ্যসূচীত নগাঁৱত কেইবাটাও প্ৰকল্প মুকলি। মুখ্যমন্ত্ৰীগৰাকী নগাঁৱত ইণ্ডোৰ ষ্টেডিয়াম মুকলি কৰাৰ পিছত বেবেজিয়াৰ পালনাম থানৰ সভাতো অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। নগাঁৱৰ লক্ষীনগৰ চাৰিআলি পথৰ আধাৰশিলাও স্থাপন কৰে মুখ্যমন্ত্ৰীয়ে। ইয়াৰ পিছতে প্ৰণৱ বৰুৱা উদ্যানৰ উদ্বোধনী সভাতো অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। আধাৰশিলা স্থাপন নগাঁও আৱৰ্ত ভৱনৰ সন্মুখৰ মুকলি মঞ্চ আৰু ফুড হলটো উদ্বোধন কৰে হিমন্ত বিশ্ব শৰ্মাই। লগতে নগাঁও বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰাৰ উপৰিও ব্ৰহ্মপুৰৰ শ্বহীদ থগী ফুড ষ্টেডিয়ামৰ মুকলি সভাতো অংশগ্ৰহণ কৰে। কেইবাটাও চৰকাৰী কাৰ্যসূচীতো ভাগ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। লোকসভা নিৰ্বাচনৰ আসনক লৈ অগপ বিজেপি তনাজোৰা। উজনিৰ এখনো আসন অগপক এৰি নিদিয়ে বিজেপিয়ে। উত্তৰ অসমৰ আসনো এৰি নিদিয়ে অগপক। নামনিৰ দুখন আসন অগপক এৰি দিয়াৰ প্ৰস্তাৱ বিজেপি। ধুবুৰী সমষ্টি সলনি অগপই কৰিমগঞ্জ সমষ্টি বিচাৰিছে যদিও সন্মতি প্ৰদান কৰা নাই বিগ ব্ৰাদাৰ বিজেপিয়ে। ইতিমধ্যে কাজিৰঙা আৰু শোণিতপুৰ সমষ্টি বিচাৰি বিমুখ হৈছিল অগপ। পুনৰ এই সমষ্টিকেইটাক লৈ বিজেপিৰ প্ৰতিক্ৰিয়াত দৃষ্টি নিবদ্ধ এতিয়া সকলোৰে। লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত অব্যাহত আছে খহনীয়া। অচিৰে দল ত্যাগ কৰিব ৰাণা গোস্বামীয়ে। প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি হৈছে ৰাণা গোস্বামী। যোৰহাটৰ বাসভৱনত ঘনিষ্ঠ নেতাৰে বৈঠক। ৰাণা গোস্বামী ঘনিষ্ঠ সূত্ৰই দাবী কৰিছে এই কথা। অগপত যোগদানৰ সম্ভাৱনা ৰাণা গোস্বামী। অৰুণাচলৰ ৰাজনীতি প্ৰঘটন। চাৰি বিধায়কে যোগ দিলে বিজেপিত। কংগ্ৰেছ আৰু এন পি পিৰ চাৰি বিধায়কে বিজেপিত যোগদান কৰিছে। বিজেপিত যোগ দিছে মুচুমিথি, নিনং ইৰিং, ৱাংলিং, লুৱাংডং আৰু বুকাৰ পাছৰৰে। গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিছে সুদৰ্শন সেতু। 2.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ সুদৰ্শন সেতুৱে দ্বাৰকাধীশ মন্দিৰক সংযুক্ত কৰিছে। সুদৰ্শন সেতু ভাৰতৰ ভিতৰতে দীৰ্ঘতম ৰজ্জু সেতু। এইখন সেতু মুকলিৰ লগে লগে গুজৰাটৰ উখাৰ পৰা দ্বাৰকা দ্বীপ সংযুক্ত হ'ব। 980 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে এই সেতুখন আৰু এই সেতু যথেষ্ট সুবিধাজনক হ'ব দ্বাৰকাবাসীৰ লগতে তীৰ্থযাত্ৰীৰ বাবে। প্ৰধানমন্ত্ৰীৰ গুজৰাট ভ্ৰমণৰ দ্বিতীয় দিনা পুৱাই মুকলি কৰা হয় এই সুদীৰ্ঘ সেতুখন। মহানগৰীৰ হাতীগাঁৱত চাঞ্চল্যকৰ গাড়ী চুৰি ঘটনা সংঘটিত হৈছে। মাজনিশা ঘৰৰ পৰা বলেৰ' পিকআপ ভান চুৰি কৰা হৈছে। সিজুবাৰী চুকাফা ভৱনৰ সন্মুখতে এই সমীপতে ঘটনাটো সংঘটিত হৈছে। 12 নং গৃহৰ পৰা বলেৰ' পিকআপ ভানখন চুৰি কৰা হৈছে। ঘৰৰ পৰাই লৈ যোৱা হৈছে বাহনখন। 1 জুলাইৰ পৰা ভাৰতত নাথাকিব ইংৰাজ আমোলৰ ফৌজদাৰী আইন। 3খন নতুন সংহিতাই ঠাই ল'ব এতিয়া ইংৰাজ আমোলৰ ফৌজদাৰী আইনৰ। 2023 চনৰ 11 আগষ্টত সংসদৰ শীতকালীন অধিৱেশনৰ অন্তিমটো দিনত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লোকসভাত উত্থাপন কৰিছিল 3খন নতুন সংহিতা। বিৰোধীৰ তুমল আপত্তিৰ পিছতো সংসদত গৃহীত হৈছিল সংহিতা 3খন। তাৰ পাছত 2023ৰ ডিচেম্বৰত ৰাষ্ট্ৰপতিয়ে অনুমোদন জনোৱাৰ পিছত 1 জুলাইৰ পৰা ভাৰতত কাৰ্যকৰী হ'ব এই নতুন সংহিতা 3খন। ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু সাক্ষ্য অধিনিয়ম শীৰ্ষক 3খন আইন কাৰ্যকৰী হ'লে ৰেহাই নেপাব মহিলা আৰু শিশুক টাৰ্গেট কৰা বহু অপৰাধীয়ে। 1860 চনৰ ভাৰতীয় দণ্ডবিধি আইনৰ ঠাই ল'ব ভাৰতীয় ন্যায় সংহিতাই। 1898 চনৰ ফৌজদাৰী দণ্ডবিধি আইনৰ ঠাই ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাই আৰু 1872 চনৰ ইণ্ডিয়ান এভিডেন্স এক্টৰ সলনি প্ৰযোজ্য হ'ব ভাৰতীয় সাক্ষ্য আইন। নতুন আইনৰ অধীনত 18 বছৰ কম বয়সীয়া মহিলাক ধৰ্ষণ কৰিলে অভিযুক্তই বৰণ কৰিব লাগিব মৃত্যুদণ্ড বা আজীৱন কাৰাদণ্ড। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানী আৰু এনকাৰ হেল্থকেয়াৰৰ CEO বীৰেণ এ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিঙক লৈ এতিয়া উখল মাখল হৈ আছে গুজৰাটৰ জামনগৰ। 1 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব প্ৰি ৱেডিং অনুষ্ঠান। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিঙৰ বাবে এতিয়া সজাই পৰাই তোলা হৈছে জামনগৰ চহৰ। ইতিমধ্যে জামনগৰত বাহৰ পাতিছে আম্বানী পৰিয়ালে। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিঙৰ অংশ ল'বলৈ জামনগৰলৈ আহিছে বহু অতিথি। ফিল্ম ষ্টাৰ, ক্ৰিকেটাৰ, ৰাজনৈতিক নেতা, বিশিষ্ট উদ্যোগপতিকে ধৰি দেশ তথা বিদেশৰ বহু গণ্য মান্য ব্যক্তিৰে ভৰি পৰিছে এতিয়া জামনগৰ। এনে ব্যক্তিক কঢ়িয়াই অনা বিশেষ বিমানে ঘনে ঘনে অৱতৰণ কৰিছে জামনগৰ বিমানবন্দৰত। 12 জুলাইত সম্পন্ন হ'ব অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ। উত্তৰ গুৱাহাটীৰ এখন বিশেষ পূজা, পুৰোহিতবিহীন পূজাত ভক্তই থোকে থোকে আগবঢ়াই পকাকল। মাঘী পূৰ্ণিমা উপলক্ষে অনুষ্ঠিত হয় ধূপৰ তলৰ বাৰ্ষিক কলৰ উৎসৱ। 3দিনীয়াকৈ আয়োজিত ধূপৰ তলত ভগৱান গোপাল কৃষ্ণলৈ আগবঢ়াই পকাকলৰ থোকা। ইটালীৰ মিলান ফেশ্বন উইকত অসমৰ ডিজাইনাৰ সঞ্জুক্তা দত্তৰ ডিজাইন। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মডেলে পৰিধান কৰিলে অসমৰ ডিজাইনাৰগৰাকীয়ে প্ৰস্তুত কৰা পোচাক। মিলান ফেশ্বন উইকত সঞ্জুক্তা দত্তই মুকলি কৰা কালেকশ্যনৰ নাম দিয়া হৈছে কুহুৱা কোমল। দুধনৈৰ
চতুমঠিয়াত অনুষ্ঠিত হৈছে বিশেষ মাছ ধৰা প্ৰতিযোগিতা বৰখীৰে মাছ ধৰা প্ৰতিযোগিতা পুৰস্কাৰ হিচাপে লাভ কৰিছে তিনিখন বিলাসী বাহন অৰুণাচল নাগালেণ্ড মণিপুৰ মিজোৰাম পশ্চিমবংগৰ লগতে উজনি অসমৰ বহু লোকে অংশগ্ৰহণ কৰিছে এই প্ৰতিযোগিতাত পথ দুৰ্ঘটনাৰ উদ্ধাৰ বাইহাটাৰ বাবে ৰাজপথলৈ ওলাই আহিছে মহিলাসকল আৰক্ষী পৰিবহণ বিভাগৰ ওপৰত আস্থা হেৰুৱাই মহিলাসকলে শৰণাপন্ন হৈছে এতিয়া নেদেখাজনৰ ওচৰত নুনমাটি থানা চৌহদত নিশা উত্তপ্ত পৰিস্থিতি থানা চৌহদৰ ভিতৰত দুই ব্যৱসায়ীৰ ওপৰত আক্ৰমণ এটা ফৈদৰ ধনৰ লেনদেনক কেন্দ্ৰ কৰি থানা চৌহদৰ ভিতৰতে প্ৰহাৰ কৰা হৈছে ব্যৱসায়ী দীপক কুমাৰ দে আৰু অভিজিত দিক বিল্ডাৰ অখিল কলিতাৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ পাবলগীয়া ধন ধাৰলৈ আনিবলৈ যোৱাৰ সময়তে অভিজিত দেৰ ওপৰত তৰোৱালেৰে আক্ৰমণ চলাইছিল অখিল কলিতা নামৰ বিল্ডাৰজনে তৰোৱালৰ আক্ৰমণত অভিজিতৰ এটা আঙুলি কটা যোৱাৰ পিছতে কথমপি প্ৰাণ ৰক্ষা কৰি উপস্থিত হৈছিল নুনমাটি থানাত ভতিজাক অভিজিতৰ খবৰ ল'বলৈ নুনমাটি থানাত উপস্থিত হৈছিল ব্যৱসায়ী দীপক কুমাৰ দে আৰু সেই সময়তে অখিল কলিতাৰ নেতৃত্বৰ অহা এটা দলে নুনমাটি থানা চৌহদৰ ভিতৰতে প্ৰহাৰ কৰে দীপক আৰু ভতিজাক অভিজিতক বিল্ডাৰ অখিল কলিতা আৰু কিষাণু ভৰদ্বাজক আটক কৰা হৈছে দুয়োপক্ষই দাখিল কৰিছে এজাহাৰ পুনৰ অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যোৰহাটত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লাচিত বৰফুকনৰ সুউচ্চ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণক লৈ পেলাই তৎপৰ হৈ পৰিছে এতিয়া চৰকাৰ প্ৰশাসন কি যান বাহন আইন কি যান বাহন আৰক্ষীৰ নীতি নিৰ্দেশনা গুৱাহাটী মহানগৰীত ইটোৰ পিছত সিটোকৈ হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছে শুক্ৰবাৰে নিশাও ভৰলু পইণ্টত সংঘটিত হৈছে পথ দুৰ্ঘটনা চিৰদিনলৈ হেৰাই গৈছে ড্ৰামাৰ কমল বৰুৱা শ্বিলঙৰ বাৰ এছ'চিয়েশ্যনৰ ভৱনত অগ্নিকাণ্ড সংযুক্ত হৈছে জুয়ে আৱৰি ধৰিছে সমগ্ৰ বাৰ এছ'চিয়েশ্যন ভৱন বৰ্তমানলৈকে জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে লোকসভা নিৰ্বাচনৰ আগত ডিব্ৰুগড় লোকসভা সমষ্টিয়ে লাভ কৰিছে গুৰুত্ব তাৰ মাজতে সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে ৰাইজৰ মাজত দেখিবলৈ পোৱা গৈছে অসন্তুষ্টি গোলকীয় উষ্ণতাৰ যেন ব্যাপক প্ৰভাৱ পৰিছে এতিয়া কৰিমগঞ্জৰ সনবিলত উদ্বেগজনকভাৱে পানীৰ পৰিমাণ হ্ৰাস পাইছে এছিয়াৰ দ্বিতীয় বৃহৎ জলাশয় সনবিলত বিগত দুই তিনিটা বছৰত অধিক মাত্ৰাত হ্ৰাস পাই আছে পানীৰ পৰিমাণ মুখ লজ্জাৰ ভয়ত চৰম সিদ্ধান্ত লৈছে বিজেপি নেতাই চিপ লৈ আত্মহত্যা কৰিছে সোণাপুৰৰ বিজেপি নেতা ৰাম ছেত্ৰীয়ে চৰকাৰী আঁচনিৰ প্ৰলোভন দি স্বামী নথকাৰ সুযোগত এগৰাকী মহিলাক অত্যসত্ত কৰাৰ তথ্য পোহৰলৈ আহিছে নিশা কলং নৈ পাৰৰ এজোপা গছত চিপ লৈ আত্মহত্যা কৰে নেতাজনে বড়ো জনগোষ্ঠীৰ সৰ্ববৃহৎ জাতীয় সংগঠন বড়ো সাহিত্য সভাৰ আগন্তক ডিমাকুচি অধিৱেশনৰ আদৰণি সমিতি শনিবাৰে এক ৰাজহুৱা সভাৰ জৰিয়তে গঠন কৰা হয় 2025 বৰ্ষত ওদালগুৰি জিলাৰ ডিমাকুচিত অনুষ্ঠিত হ'ব বড়ো সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশন গোৱালপাৰা কৃষ্ণাই অসম মেঘালয় সীমান্তৰ এখন দলঙে জলাকলা খুৱাইছে এতিয়া সৰ্বসাধাৰণক বছৰ বছৰ ধৰি মেণ্ডিপথাৰ তথা অসম মেঘালয় সীমান্তৰ ৰাইজে কৃষ্ণা নৈৰ ওপৰত থকা বাহৰ সাঁকোৰে বিপদসংকুলভাৱে যাত্ৰা কৰিছে এইবাৰ গায়কৰ ৰূপত দেখা গ'ল ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাক ৰাইজৰ দাবীৰ প্ৰতি সঁহাৰি জনাই এটা ভক্তিমূলক গীত গালে বিজেপি নেতাগৰাকীয়ে অসম খুটখুৰ সন্থাৰ সহযোগত খুখু সন্থাৰ উত্তৰ কামৰূপ জিলাৰ খুখু সন্থাৰ উদ্যোগত ৰঙিয়াত অনুষ্ঠিত হৈছে আন্তৰ জিলা চাব জুনিয়ৰ ছোৱালী খুখু প্ৰতিযোগিতা ৰঙিয়া মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা তেজপুৰত বন্যসচী মৃত্যু দুই নং কলিতা গাঁৱৰ পথাৰত উদ্ধাৰ হৈছে হাতী পোৱালি এটা মৃতদেহ হাতীৰ জাকৰ লগত আহিছিল পোৱালিটো খাদ্যত বিষক্ৰিয়া হৈ হাতী পোৱালিটোৰ মৃত্যু হৈছে বুলি সন্দেহ কৰা হৈছে নগাঁৱৰ চানমাৰী ৰোডত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহটোৰ পৰিধানত আছে জিন্স আৰু জেকেট চানমাৰী ৰোডৰ এটা পুখুৰী কাষত পৰি আছে মৃতদেহটো ঘটনা সন্দৰ্ভত তদন্ত হৈছে আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত বিশ্ব শান্তি কামনাৰে মঙলদৈ বেজপাৰাত 100,000 আহুতিৰে শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ প্ৰতি 12 বছৰৰ মূৰে মূৰে বেজপাৰা বৰপথাৰত আয়োজন কৰি অহা হৈছে এই বৰসবাহৰ এই বছৰো দ্বাদশ বৰ্ষীয় দশম মহাবিষ্ণু যজ্ঞত 21 গৰাকী পুৰোহিতে 100,000 আহুতি চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণক লৈ দুই জিলাৰ দল সংগঠনৰ মাজত সংঘাত ঐতিহাসিক মৈদাম ক্ষেত্ৰ শিৱসাগৰত অন্তৰ্ভুক্তিৰ দাবীৰে সংবাদমেল যৌথ সংগ্ৰামী মঞ্চ অসমৰ বৰপথাৰত সম্পন্ন বিজেপিৰ বিশাল যোগদান কাৰ্যসূচী জাতীয়তাবাদী সংগঠন আছু কংগ্ৰেছ জাতীয় পৰিষদ কৃষক মুক্তিৰ লগতে সমষ্টিটোৰ বহুকেইটা পঞ্চায়তৰ 500 লোকে বিজেপিত যোগদান কৰে আছুৰ প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য শশধৰ গগৈ যুৱ বাহিনী কেন্দ্ৰীয় আহ্বায়ক মুন্তি গগৈ সৰুপথাৰ ব্লক কংগ্ৰেছৰ প্ৰাক্তন সভাপতি লীলা বৰা গোলাঘাট মহকুমা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি আৰু শিক্ষা সম্পাদক ক্ৰমে যদু গগৈ আৰু ৰিকি বৰাই যোগ দিয়ে বিজেপিত নলবাৰীত বিজেপিৰ মহাযোগদান কাৰ্যসূচীত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে মুছলপুৰত বিটিআৰ প্ৰশাসনৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা কৃষি মেলাৰ সামৰণি পৰে প্ৰায় 50 লাখ টকাৰ ব্যয়েৰে অনুষ্ঠিত হৈছে কৃষি মেলাখন
মহানগৰীত ককায়েকৰ দাৰ ঘাপত আহত হৈছে ভাতৃ আৰু মৃত্যু হৈছে জিএমচিএছত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় কৰ্ণ দাস নামৰ লোকজনৰ ঘটনাৰ পিছৰ পৰা পলাতক হৈ আছে ভাতৃ গুৱাহাটীত চাঞ্চল্যকৰ ধন লুটৰ ঘটনা আই এছ বি টি সমীপৰ পৰা দুৰ্বৃত্ত লুটিলে ছয় লাখ টকা এজন লোকৰ পৰা দুই দুৰ্বৃত্তই প্ৰবঞ্চনাৰে কাঢ়ি লৈ গৈছে টকাৰ বেগটো মোছা খান নামৰ এজনক সোণৰ বিস্কিট বিক্ৰীৰ বাবে ধন লুট কৰিছে আচল সোণ দিয়াৰ নামত বাঙালমাৰাৰ ৰাজু আলী সুমিত নামৰ দুজনে লুটিলে ছয় লাখ টকা লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত অস্ত্ৰ জননী দীপুত মাৰণাস্ত্ৰ সহ তিনিজনক আটক কৰিছে আৰক্ষীয়ে ধৃত তিৰুৰে পৰা পিষ্টল মেগজিন আৰু গ্ৰেনেড জব্দ কৰা হৈছে ধনশিৰিটো আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা হস্তনিৰ্মিত বন্দুক ৰঙাপাৰা সংঘত শিশু উন্নয়নৰ প্ৰকল্পৰ কাৰ্যালয়ৰ সন্মুখত অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ দাবী পূৰণ নোহোৱা পৰ্যন্ত প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ আই আই টিৰ প্ৰথমটো পৰীক্ষামূলক আঁচনিয়ে মাজুলীৰ খহনীয়া গ্ৰস্ততাৰ বাবে আনিছে আশাৰ এঙলি মাজুলীৰ খহনীয়া প্ৰতিৰোধৰ বাবে আই আই টি গুৱাহাটীয়ে উদ্ভাৱন কৰিছে নতুন কৌশল অৱশেষত খহনীয়াৰ আতংকৰ পৰা ৰক্ষা পৰাৰ দিশে এতিয়া ডিব্ৰুগড় নগৰৰ কাষে কাষে মুঠ 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ খহনীয়া স্থলীত এতিয়া খহনীয়া প্ৰতিৰোধৰ বাবে আঁচনি শুভাৰম্ভ কৰিছে আই আই টিয়ে গৱেষণা কৰি ওলাইছে অত্যাধুনিক খহনীয়া প্ৰতিৰোধ আঁচনি মুকলি জল সম্পদ বিভাগৰ ঘূৰি আহিম খবৰৰ মাজলৈ কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আহা এক্সামৰ ৰিভিজন 24 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতত 558তকৈ অধিক ৰেলৱে ষ্টেচনৰ পুনৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিব এই উপলক্ষে গহপুৰত বিকশিত ভাৰত আৰু বিকশিত ৰেল 2047 বিষয়ক বিভিন্ন প্ৰতিযোগিতাৰো আয়োজন কৰা হৈছে অচিৰে আৰম্ভ হ'ব মিছন বসুন্ধৰা তিনিৰ অধীনত চাহ বাগিচাৰ লোকে আবেদন কৰিলে লাভ কৰিব ভূমিপট্টা চাহ বাগিচাৰ লোকে নথি পত্ৰ নাথাকিলেও লাভ কৰিব ভূমিপট্টা ডিব্ৰুগড়ৰ 5টা ঠিকাদাৰীৰ মাজত মিছন বসুন্ধৰাৰ অধীনত ভূমিপত্ৰ বিতৰণ কৰা হৈছে চহৰখনৰ শ্ৰী শ্ৰী আউনীআটী সাতশা সত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত সভাত ডিব্ৰুগড় সমষ্টিৰ পূব আৰু পশ্চিম ৰাজচক্ৰৰ 530গৰাকী হিতাধিকাৰীক প্ৰদান কৰিব অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে থাকে ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰী নন্দিতা গাৰ্লুচা কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকন উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকা বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত বন্যহস্তী গণনা চলি থকাৰ সময়তে বহিৰাজ্যৰ পৰ্যটকলৈ চোচা ল'লে এটা হাতীয়ে মুখ্যমন্ত্ৰীয়ে বিধানসভাৰ মজিয়াত 2026 চনত 100খন আসন দখল কৰি বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিব বুলি কোৱাৰ পিছতে বিৰোধীৰ ভৰিৰ তলৰ মাটি নাইকিয়া হৈ গ'ল কংগ্ৰেছে এতিয়া শূন্য দিশে গতি কৰিছে এই মন্তব্য ৰঙাপাৰা বিধায়ক কৃষ্ণ কমল তাঁতিৰ ছেকেণ্ড হেণ্ড ডিলাৰৰ পৰা বাইক ক্ৰয় কৰোঁতে সাৱধান হওক গ্ৰাহকক ৰাম থকন দিছে যোৰহাট তৰাজানৰ বাইক এণ্ড কাৰ ষ্ট'ৰ শ্ব'ৰুমটোৰ পৰা 77,000 টকাত বাইক ক্ৰয় কৰি এতিয়া প্ৰবঞ্চনাৰ বলি হোৱাৰ অভিযোগ উত্থাপন কৰিছে গ্ৰাহকজনে 26 মাৰ্চত চৰাইদেউ জিলা বন্ধ কাৰ্যসূচী স্থগিত ৰখা হৈছে চৰাইদেউ জিলা সীমা নিৰ্ধাৰণৰ দাবী সমিতিয়ে সংবাদমেলৰ জৰিয়তে জনাইছে এই কথা মানকাছাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত প্ৰতিবাদ কৰিছে শতাধিক লোকে মানকাছাৰ এগৰাকী মহিলাৰ মৃত্যুক কেন্দ্ৰ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে লোকসকলে লোকবিশ্বাস অনুসৰি ভগৱান নাৰায়ণক পূজিলে মনৰ আশা পূৰণ হয় আশা পূৰণ হোৱাৰ স্বাৰ্থতে আৰ পি শৰ্মাই তেজপুৰৰ বাসগৃহত পাতিলে নাৰায়ণ পূজা আনহাতে চৰকাৰৰ বিৰুদ্ধে খুব উজাৰিলে কংগ্ৰেছৰ নেতাগৰাকীয়ে চৰকাৰী 1200 টকাত অসমীয়া জাতি বিক্ৰী নহয় বুলি উল্লেখ কৰি আৰ পি শৰ্মাই বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনক কঠোৰ ভাষাৰে সমালোচনা কৰে অসমতো কেজৰিৱাল অভিযান আৰম্ভ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ভৱেন চৌধুৰী কেজৰিৱাল অসমবাসীলৈ লিখা এখন লৈ যাব অসমবাসীৰ মাজলৈ অসমবাসীলৈ লিখা পত্ৰত আছে বিনামূলীয়া আৰু বিশ্বমানৰ শিক্ষা লাভ বিনামূলীয়া চিকিৎসা সেৱা লাভৰ প্ৰতিশ্ৰুতি লগতে পত্ৰখনত আছে 24 ঘণ্টাই বিদ্যুৎ আৰু বিশুদ্ধ খোৱা পানী যুৱক যুৱতীৰ কৰ্মসংস্থাপন কৃষক শস্যৰ উচিত মূল্যৰ লাভৰ প্ৰতিশ্ৰুতিও আনহাতে বিৰোধী ঐক্য সন্দৰ্ভতো মন্তব্য কৰে ভৱেন চৌধুৰীয়ে তেওঁৰ মন্তব্য বিৰোধী ঐক্যত কোনো পাত মেলা নাই বিৰোধী ঐক্যৰ হৈ আপে প্ৰাৰ্থী দিছে 3 সমষ্টিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ অতিথিশালাৰ নতুন নিৰ্মাণক লৈ এতিয়া কৰ্ণাটক কমিটিয়ে পাতিছে সংবাদমেল অতিথিশালাত নৈশ যাপন কৰিব বিচৰা লোকসকলে যোগাযোগ কৰিব লাগিব কৰ্ণাটক কমিটিৰ সভাপতি সম্পাদকৰ লগত পৰিচয়ৰ বাবে আধাৰ কাৰ্ড দুটা ফোন নম্বৰ নগদ 100 টকা জমা দিব লাগিব মুছলিম বিবাহ আইন 1935 বাতিলৰ পিছতে এটা সমগ্ৰ ৰাজ্যৰ লগতে হোজাইৰ বিভিন্নজনৰ মাজতো সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ এইবাৰ মুখ খুলিলে আৰ্ছাদ মাৰ্ডানী নেতৃত্বাধীন জমিয়তে চৰকাৰী কোটি কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ৰূপসী বিমানবন্দৰ পুনৰ পৰিত্যক্ত হৈ পৰিব নেকি বিগত কেইদিনমানত অঞ্চলবাসী ৰাইজক এই প্ৰশ্নই চিন্তিত কৰি তুলিছে বিগত 110 দিন ধৰি চৰকাৰী ভৰ্তুকিৰে চলাচল কৰা বিমান সেৱাৰ গুৱাহাটীৰ ৰূপসী কলিকতা পথত বন্ধ হৈ থকাৰ অন্তৰালৰ প্ৰকৃত কাৰণ চৰকাৰে এতিয়ালৈকে আনুষ্ঠানিকভাৱে নজনাক লৈ ক্ষুব্ধ হৈ পৰিছে অঞ্চলবাসী
পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰী সংবাদমেল 2007-08 চনৰ পৰা কাম কৰি আহিছে ঠিকাভিত্তিক কৰ্মচাৰীসকলে এতিয়া কৰিছে প্ৰতিবাদ পঞ্চায়ত পৰ্যায়ৰ নিম্নবৰ্গৰ কৰ্মচাৰীসকলৰ দৰমহা নিশ্চিত কৰাৰ দাবী কৰিছে কৰ্মচাৰীসকলে ভক্তিৰ অখৰে উদুলি মুদুলি হৈ পৰিছে ধেমাজিৰ মাছখোৱাৰ আকাশপথা পাঁচ শতাধিক আয়তীয়ে একেলগে পৰিৱেশন কৰিছে দিহানাম সভ্য সমাজক লজ্জানত কৰা এটা ঘটনা সংঘটিত হৈছে হাজুৰ কয়াৰ পালেপাৰা গাঁৱত গাঁওখনৰ টংকেশ্বৰ বৈশ্য নামৰ লোকজনে পত্নীক অবৈধ প্ৰেম কৰিবলৈ বাধা প্ৰদান কৰাৰ বাবে পত্নীয়ে ললে বিবাহ বিচ্ছেদৰ সিদ্ধান্ত ৰঙিয়াৰ উদ্যানত ৰাইজৰ ৰোষত ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে কাণত ধৰাই ৰাজহুৱা শাস্তি প্ৰদান কৰিছে দুজন যুৱকক ৰাজ্যত অব্যাহত আছে কিলাৰ ডাম্পাৰৰ ত্ৰাস মহানগৰীৰ পিছত এইবাৰ ৰঙিয়াত তীব্ৰ বেগী ডাম্পাৰে মহতিয়ালে চলন্ত বাইক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহী দুজনৰ এজন বৰমাৰ বিষ্ণুপুৰৰ বীৰা বসুমতাৰী আৰু আনজন হৈছে উইচেদম গয়াৰী AS14N8276 নম্বৰৰ পালচাৰে বাইকেৰে বাইহাটা চাৰিআলিলৈ গৈ থকা অৱস্থাতে সংঘটিত হয় দুৰ্ঘটনাটো 24 দিনত 141জন খুদ্ৰক গ্ৰেপ্তাৰ কৰা হৈছে ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে ধৃত খুদ্ৰৰ পৰা বুজন পৰিমাণৰ নগদ ধন আ অলংকাৰ আৰু নথি পত্ৰ জব্দ কৰাৰ কথাও জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাছিয়াৰ যুদ্ধক্ষেত্ৰত নিহত হৈছে ভাৰতীয় ৰুছ সেনাত নিৰাপত্তাৰক্ষী সহায়ক হিচাপে মকৰল কৰোৱা 23 বছৰীয়া যুৱকজনৰ প্ৰশিক্ষণৰ সময়তে মৃত্যু হয় এণ্ড্ৰইড ব্যৱহাৰকাৰীসকলৰ বাবে আছে ভাল খবৰ অগ্ৰণী বাতৰি কাকত দি আছাম ট্ৰিবিউনে মুকলি কৰিছে এণ্ড্ৰইড আৰু iOS ব্যৱহাৰকাৰীৰ বাবে এটা বিশেষ মোবাইল এপ বিভিন্ন ক্ষেত্ৰৰ বহু বিশিষ্ট লোকৰ উপস্থিতিত গুৱাহাটীৰ নেত্ৰী ভৱনত মুকলি কৰা হয় এই এপটো আঠগাঁৱৰ বিনায়ক এনক্লেভত আৰক্ষীৰ অভিযান ব্যৱসায়ী ভৱেশ শৰ্মাক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে এই নেক্সাটোত বহু নামী দামী ব্যৱসায় জড়িত থকাৰ কথাও তথ্য লাভ কৰিছে কুৰিয়াৰ ছাৰ্ভিচৰ জৰিয়তে চক্ৰটোৱে সৰবৰাহ কৰে চুৰি মোবাইল নৱাল চাহানী নামৰ এটা কুৰিয়াৰ ছাৰ্ভিচৰ পৰা জব্দ হৈছে মোবাইলখিনি পল্টন বজাৰ থানাত ৰুজু কৰা হৈছে এটা গোচৰ শীৰ্ষ আৰক্ষীৰ তত্বাৱধানত ক্ৰাইম ব্ৰাঞ্চে তদন্ত কৰিছে এই গোচৰ মানকাছাৰৰ ফেকামাৰীত চাঞ্চল্যকৰ ঘটনা চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী কিশোৰীৰ মৃতদেহ 15 বছৰীয়া শিশুগৰাকীৰ মৃতদেহ উদ্ধাৰৰ পিছতে এতিয়া অঞ্চলজুৰি সৃষ্টি হৈছে চাঞ্চল্যৰ 11 দিনৰ 12 দিনৰ অন্তত মৰিয়নী থানাত উপস্থিত হৈছে নাগাজাংকাৰ দুই নিখোজ কিশোৰী আৰক্ষীয়ে যোৰহাটৰ নাৰী সুৰক্ষা কেন্দ্ৰলৈ প্ৰেৰণ কৰিছে যুৱক দুগৰাকী অভিভাৱকৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে দুয়োগৰাকী কিশোৰীক আৰু দুই ছাত্ৰী নিখোজ হোৱাৰ সমগ্ৰ ঘটনাৰ ৰহস্য আপতত সোমাই পৰিছে বুলি জানিবলৈ পৰা গৈছে অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰে খাৰিজ কৰিছে বাল্য বিবাহ ৰোধৰ বাবে মুছলিম বিবাহ আৰু বিচ্ছেদ আইনৰ খাৰিজৰ প্ৰস্তাৱ দিছে চৰকাৰে বিজেপি চৰকাৰক মুছলমান বিৰোধী আখ্যা বদৰুদ্দিন আজমলৰ মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন খাৰিজ কৰিবলৈ চৰকাৰে অনা প্ৰস্তাৱক লৈ সৰব হৈ পৰিছে AIDFৰ সভাপতিগৰাকী মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱক লৈ সৰব হৈছে জমিয়ত উলেমা অসম চৰকাৰৰ এই সিদ্ধান্তৰ ফলত বাল্য বিবাহ অধিকে হ'ব বুলি মন্তব্য কৰিছে জমিয়ত উলেমা অসমৰ অতিৰিক্ত সাধাৰণ সম্পাদক আব্দুল কাদেৰে মুছলমানৰ বিবাহ আইন বাতিল কৰি সংবিধান দিয়া অধিকাৰ খৰ্ব কৰিব বিচাৰিছে চৰকাৰে এই মন্তব্য AIDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে সিদ্ধান্ত লৈছে চৰকাৰে উচ্চতম আদালতত মতে বিবাহ ৰেজিষ্ট্ৰেশ্যনৰ ফলতহে বন্ধ হ'ব বাল্য বিবাহ চৰকাৰে ওলোটা কথা কৈছে বুলি অভিযোগ কৰিছে বিধায়ক ৰচিত মণ্ডলে অসম চৰকাৰে লোৱা পদক্ষেপক আদৰণি জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে অৱশ্যে কাজী পদ বিলুপ্ত নকৰিবলৈ আহ্বান জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে ৰাজ্য চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তক আদৰণি ইছলাম ধৰ্মাৱলম্বী মহিলাৰ অসম ইছলামিক বিবাহ আইন খাৰিজ কৰাত উৎফুল্লিত হৈ পৰিছে মহিলাসকল লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী পেনেল লৈ আজি দিল্লীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে প্ৰাৰ্থী তালিকা সন্দৰ্ভত চূড়ান্ত আলোচনাৰ সম্ভাৱনা দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীয়ে টিকেট লাভৰ পৰা বৰ্তমানৰ 5 গৰাকী সাংসদ বঞ্চিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে দলীয় টিকেটৰ পৰা বঞ্চিত হ'ব পাৰে কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা শিলচৰৰ সাংসদ ডঃ ৰাজদীপ ৰয় গুৱাহাটীৰ সাংসদ কুইন ওজা ডিফুৰ সাংসদ হৰেণ সিংবে আৰু তেজপুৰৰ সাংসদ পল্লৱ লোচন দাস ইয়াৰ মাজতে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ আহ্বান জনাইছে টিংখাং সমষ্টিৰ চাহ শ্ৰমিকসকলে লখিমপুৰত যুৱতীক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ হৈছে চিকিৎসক আৰক্ষীৰ জালত অগ্নিছ হস্পিটেলৰ স্বত্বাধিকাৰী ডঃ অৰূপ কুমাৰ দত্ত 25 ফেব্ৰুৱাৰীত চম্পু আৰু কানৰীৰ উভয় সীমান্তত হ'ব কৃষক সন্মিলন এই সন্মিলনত বিশ্ব বাণিজ্য সংস্থা সন্দৰ্ভত আলোচনা হ'ব 26 ফেব্ৰুৱাৰী বিয়লি দিল্লী সীমান্তত 20 ফুটতকৈ অধিক উচ্চতাৰ প্ৰতিকৃতি জ্বলোৱা হ'ব 27 ফেব্ৰুৱাৰীত কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাৰ লগতে সমগ্ৰ দেশৰ কৃষক সংগঠন নেতাৰ মাজত হ'ব আলোচনা
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান নমস্কাৰ।